যি অভিযান সেই অভিযান অব্যাহত আছে যোৱা নিশা আমি বিশেষকৈ গম পাইছিলোঁ যে ধলাই আৰু লখিমপুৰ এৰিয়াত বুজন সংখ্যক ড্ৰাগছ আমাৰ কাছাৰ জিলাৰ মাজেৰে সৰবৰাহ কৰাৰ চেষ্টা চলাই থকা হৈছিলে আৰু সেয়েহে দুটা ঢলাই ধলাই থানাৰ ধলাই আৰক্ষীৰ আৰু লখিমপুৰ এছ ডি পি অৰ আন্ডারত দুটা স্পেশাল অপারেশন চলোৱা হৈছিলে আৰু যথাক্রমে ধলাই থানাত এখন বলেও গাড়ী যখন গাড়ীৰ নাম্বাৰ হল এছ টুৱেণ্টি ফৰ ডি ফৰ ছিক্স টু তাত ৰাজিবুল ইছলাম ইসলাম ঘৰ ঘর জামালপুর পিএস ধলাই তেখেতে চলাই আহিছিল এই গাড়ীখন আৰু এই গাড়ীখনত চৌসাত্তরটা চাবোনৰ বক বাকচ য'ত তেওঁ হিৰইন তেওঁ লুকুৱাই আনিছিলে সেইখিনি বৰ চিজ কৰা হৈছিলে বৰমদ কৰা হৈছিলে আৰু লখিমপুৰতো একেদৰে এখন বাইক যাৰ নাম্বাৰ হ'ল এ এছ টুৱেণ্টি ওৱান এক্স এইট টু ওৱান জিৰ' বাইকখন চলাই আহিছিল শামীম হুছেইন লস্কৰ তেওঁৰ ঘৰ দয়াপুৰ আৰু তেওঁৰ পজিশ্যনৰ পৰা পঁচপন্নটা চাবোনৰ বাকচ জব্দ কৰা হৈছিলে আর এই টোটেল আমার এশ উনত্রিশটা সাবনের বাকচ যত টোটেল এক কেজি আটশো গ্রামক হিরোইন আমি সিজ কৰিবলৈ সক্ষম হয়েছিল ইতিমধ্যে দুটা দুটাক গোসর রুজু করা হয়েছে আর ইয়ার তদন্ত অব্যাহত আছে লক্ষীপুরের ধর কি প্ৰায় এটাকৈ চাবোনৰ বাকচত প্ৰায় চৈধ্য গ্ৰামকৈ থাকে তো আমাৰ ঢলাইত আমি চৌসত্তৰটা সেনেকৈ চাবোনৰ বাকচ আমি পাইছিলোঁ জব্দ কৰিছিলোঁ আৰু লক্ষীপুৰত পঁচপন্নটা ট'টেল ওৱান টুৱেণ্টি নাইন আৰু ইয়াৰ মুঠ ওজন হ'ল এক কিলো আঠশ গ্ৰাম আৰু বজাৰ প্ৰায় চাৰে ন কৰৰতকৈও অধিক হ'ব এইটো আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা আহিছিল তেওঁলোকে আমাৰ জিলাৰ মাজেৰে সৰবৰাহ কৰি ৰাজ্যলৈ তেওঁলোকে প্ৰয়োজন কৰা এইটো আমি ই পাইছিলোঁ এতিয়া তদন্ত অব্যাহত আছে এতিয়ালৈকে আমি আপোনালোকক এইখিনিয়ে ক'ব পাৰোঁ যে আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা আহি আছে মোটামুটি তেওঁলোকৰ মানে চ'ৰ্চটো অলমষ্ট ছেম আৰু এতিয়া আমাৰ যি অভিযান অভিযান এতিয়াও আমাৰ অব্যাহত আছে এতিয়াও আমাৰ টীম এতিয়াও মানে অভিযানত লাগি আছে